कोई जन नहीं चिने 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 आ मुखट की उलाई छु मार। हेलो एवरीवन, वेलकम बैक टू माय यूट्यूब चैनल आरो आखा कर आपनला सकले बहुत बेसी ভালে আছে। মই আকো এটি নতুন ভিডিও লৈ আহি গলো আর এসে হইছে আর ভাবিলো মই ভিডিওটো স্টার্ট কৰি দিও। আজিকালি আৰিশা নহয় ভিডিও বনাবলৈ অলপ ৰেডি হৈ থাকে, তাৰমানে কেমেৰা ওলালে হি আহি পৰে। আৰু আমি ৰদত বহি বহি খাই আছো চকলেট আৰু চিপ্স। কি খাইছা তুমি বাবা, কি খাইছা? আচ্ছা তুমি মোৰ কাৰণে কি আনিছা, কি আনিছা শুনো, কি আনিছা মোৰ কাৰণে? ও আৰিশা মোৰ কাৰণে কিবা লৈ আহিছে বোলে বোলে, চাওঁ কি আনিছা তুমি। আজি বেড কভাৰ উঠাই দিছো, ধুই দিছো, সেইকাৰণে বক্স বক্সত কি আছে? এয়া মোৰ পাৰ্চেল আহি গল, পাৰ্পলৰ পৰা কিবা অলপ অৰ্ডাৰ দিছিলো, সেইটো আহি গল। খুলি চাওঁ কি আহিল। পাপা কি আহিছে এইটো? বক্স আহিছে, তোমাৰ খেলাৰ কাৰণে আহিছে বক্স। আৰু এয়া আৰিশৰ কালাৰ পেঞ্চিল কালাৰ কৰি আহিছে, সেইবিলাক হ'ল আৰিশৰ কালাৰ। আৰিশে বক্সটো খুলিব নিদিয়ে মোক। কি কৰিবা তুমি বক্স? পাৰ্চেলটো আহিলে ভালেমান সময় হ'ল, আৰিশে খুলিবই দিয়া নাই, খেলি আছিলে। চাই এবার খুলি চাও। এটা কি আহিছে কব নোৱাৰো, এইটো খুলি চালেহে গম পাম কি আহিছে। এইটো এবাৰ খুলি মেলি দেখাই আছো কি আছে ইয়াৰ ভিতৰত। ডামডক প্ৰডাক্ট ভালেই হয় কিন্তু এইটো কেনেকুৱা হ'ব ক'ব নোৱাৰো, ইউজ কৰি মই কম পিছত আপোনালোকক কেনেকুৱা হয়। ক্ৰীমটো ভালে হ'ব লাগে, একেবাৰে নন গ্ৰেছি। যিসকলৰ অইলি স্কিন স্কিন হয় সিহঁতে বিৰাতে ভাল পাব ইউজ কৰি, একেবাৰে নন গ্ৰেছি, একেবাৰে অইলি হৈ নাথাকে। চাওক মই মাত্ৰ লগাইছোঁ, ভাল হ'ব লাগে কিন্তু। আৰু এতিয়া নেক্সটটো চাওক। নেক্সট হ'ল এইটো মোৰ ৰেগুলাৰ ইউজৰ ক্ৰীম। ইমান ডাঙৰ শেষ কৰিছোঁ এইটো, এইবাৰ আকৌ শেষ হোৱা নাই, আছে সেইখিনিহে মাত্ৰ আছে। গোটেইখিনি শেষ কৰিলোঁ আৰু এইবাৰ সেইকাৰণে সৰু আনিছোঁ, ডাঙৰ আনিলে বহুত দিন এটা বস্তুকে দি থাকিব মন নাযায়, নতুন আনো আনো এনেকুৱা লাগে, সেইকাৰণে এইটো আনিছোঁ, সৰুটো আনিছোঁ। এইটো এতিয়া নুখুলোঁ, থাকক, এইটো ডাঙৰটো শেষে হোৱা নাই, এইটো শেষ হ'লেহে এইটো ওপৰৰটো খুলিম আৰু। এইটোৱে দেখাই দিছোঁ আপোনালোকক, এইটো হ'ল এনেকুৱা। পন্স পন্স লাইট ময়শ্চাৰাইজাৰ, এইটোও ভাল ক্ৰীম। তাৰমানে মোৰ স্কিন এনেকুৱা যে মোৰ কোনো ক্ৰীমে শ্বুট নকৰে, লগালে পিম্পলছ হয় এনেকুৱা হয়, কিন্তু এইটো মই এবছৰৰ পৰা লগাই আছোঁ, লাগি গ'ল। এইটো মই যোৱা এবছৰৰ পৰা লগাই আছোঁ, গৰমৰ দিনত অলপ প্ৰব্লেম হয় নোহোৱা হয় যিহেতু মোৰ অইলি স্কিন, কিন্তু ঠাণ্ডা দিনত বিৰাতে ভাল পাইছোঁ মই ইউজ কৰি, বহুত ভালকৈ শ্বুট কৰিছে মোক এনেকুৱা এই ক্ৰীমটো। ঠাণ্ডা দিনত বহুত ভালকৈ শ্বুট কৰিছে আৰু মোৰ স্কিনত একদম কি হৈ গৈছে, সেইকাৰণে মই আকৌ আনিলোঁ এইটো। আৰু এইটো নতুন, চাওঁ কি হয় এইটো লগাই। আৰু আনিছোঁ, আৰু এটা অৰ্ডাৰ কৰি দিছোঁ, আহি পোৱা নাই, আহি পালে আপোনাৰ খেলা বল লাগ মাৰা, তোমার
আৰু এতিয়া সন্ধিয়া 5:30 হৈছে এতিয়া আমাৰ আইজৰ কাৰণে বনাম মিল্কশ্বেক এইটো কেজু আৰু কাজু মিল্কশ্বেক এইটো দেখুৱাই নাছিলোঁ পাহৰি গৈছিলোঁ চাৰিটো কি আছে বডি লোচন বডি লোচনৰ পাউচ যিসকলৰ অইলি স্কিন হয় একো ক্ৰীম চিম শ্বুট নকৰে এইটো লগাই চাব পাৰে মোৰ কিন্তু বিৰাট ভাল পাইছোঁ কিন্তু ক'ব নোৱাৰোঁ সকলোৰে স্কিন বেলেগ বেলেগ হয় কিন্তু নিশ্চয় ভাল পাব এইটো মেকআপ কৰাৰ আগতে এইটো প্ৰাইমাৰ হিচাপে লগাব পাৰে বহুত ভাল কামত দিয়ে মেকআপ ফিক্স হৈ যায় একদম আৰু এইটো মই ইউজ কৰি পিছত জনাম আপোনালোকক তেনেহ'লে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভাল লাগে প্লিজ প্লিজ লাইক কৰি দিব আৰু কমেণ্ট কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই